মহাশিৱৰাত্ৰিৰ পৰ্বটো সকলো ডাঙৰ পৰ্বৰ ভিতৰতে পৰে। এই দিনটোত শিৱভক্তসকলে মন্দিৰত মহাদেৱৰ আৰাধনা, জল অভিষেক আৰু শিৱলিংগৰ ওপৰত বেলপত্ৰ আদি অৰ্পণ কৰি পূজা উপবাস কৰে। মহাশিৱৰাত্ৰিৰ চতুৰ্দশী তিথিৰ দিনা পালন কৰা হয়। আজি আমি আপোনালোকক 2021 চনৰ মহাশিৱৰাত্ৰিৰ তিথি, শুভ মুহূৰ্ত, পূজা বিধি আৰু এই শিৱৰাত্ৰিৰ নিয়মৰ বিষয়ে কওঁ। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। ভিডিঅ'টো ভাল লাগিলে এটা শ্বেয়াৰ কৰি দিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। 2021 চনৰ 11 মাৰ্চ বৃহস্পতিবাৰে মহাশিৱৰাত্ৰি পালন কৰা হ'ব। চতুৰ্দশী তিথি আৰম্ভ হ'ব 11 মাৰ্চ দিনৰ 2:39 পৰা। চতুৰ্দশী তিথি সমাপ্ত হ'ব 12 মাৰ্চ দিনৰ 3:02। পূজাৰ সময় হ'ব 11 মাৰ্চ দিনৰ 12:06 পৰা দিনৰ 12:55। মহাশিৱৰাত্ৰিৰ দিনা সূৰ্যোদয়ৰ আগতে স্নান কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰিব আৰু ব্ৰত আৰম্ভ কৰিব। ইয়াৰ পিছত শিৱ মন্দিৰলৈ গৈ নাইবা ঘৰতে বিধি বিধান অনুসৰি শিৱৰাত্ৰিৰ পূজা নিশ্চিত কালৰ শুভ মুহূৰ্তত কৰিব। শিৱৰাত্ৰিৰ পূজা ৰাতিৰ 4 প্ৰহৰত নিজৰ সুবিধা অনুসৰি কৰিব পাৰিব। প্ৰথমতে এৱা গাখীৰ আৰু পঞ্চামৃতেৰে শিৱলিংগৰ অভিষেক কৰিব আৰু বিল্বপত্ৰ, ধতুৰা, চন্দন, ফুল, ধূপ, দীপ আদি শ্ৰদ্ধাৰে অৰ্পণ কৰিব। ভগৱান শিৱৰ পূজাৰ সময়ত ওম নমঃ শিৱায় মন্ত্ৰৰ জপ কৰি থাকিব। পূজাত মহাদেৱক কেশৰ মিশ্ৰিত পায়সৰ ভোগ দিব আৰু শেষত শিৱ আৰতি আৰু পৰিক্ৰমা কৰি ভগৱান শিৱৰ আশীৰ্বাদ ল'ব। নমস্কাৰ, গ্ৰহান্তি জ্যোতিষ কাৰ্যৰ তৰফৰ পৰা সমূহ ভক্তপ্ৰাণ ৰাইজক মহাশিৱৰাত্ৰিৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। ভগৱান শিৱই আপোনাৰ মনৰ সকলোবোৰ কামনা পূৰণ কৰক। তাৰে কামনাৰে আমাৰ ঠিকনা গ্ৰহান্তি জ্যোতিষ কাৰ্যালয়, বিজয়নগৰ কমাৰ্চ কলেজ ৰোড, মোবাইল 8876783806। ধন্যবাদ। মহাশিৱৰাত্ৰি তিথি অত্যন্ত শুভ হয়। এই শিৱৰাত্ৰিৰ দিনা ব্ৰতৰ মাধ্যমেৰে জীৱনত ঘটি থকা নানা ধৰণৰ সমস্যাবোৰ নিয়ন্ত্ৰণ কৰিব পাৰি। শাস্ত্ৰ অনুসৰি এইটো এনেকুৱা দিন হয় য'ত ভগৱান শিৱ আৰু দেৱী শক্তিৰ দিব্য শক্তিবোৰ একত্ৰিত হৈ আহে। মানি অহা হৈছে যে শিৱৰাত্ৰিৰ দিনা ব্ৰহ্মাণ্ডৰ আধ্যাত্মিক শক্তিবোৰ বিকশিত হয়। প্ৰাচীন কথা অনুসৰি এই দিনটোক ভগৱান শিৱ আৰু মাতা পাৰ্বতীৰ মিলনৰ প্ৰতীক ৰূপত অধিক মহত্ব দিয়া হয়। কোৱা হয় যিবোৰ বিবাহিত স্ত্ৰী পুৰুষ আৰু অবিবাহিত ছোৱালীবোৰে এই দিনটোত শিৱ ভক্তি কৰিলে তেওঁলোকে সুযোগ্য বৰ আৰু সুখী বৈবাহিক জীৱন বৰদান হিচাপে পায়। মহাশিৱৰাত্ৰিৰ ব্ৰত কেতিয়া কৰিব লাগে এই বিষয়ে শাস্ত্ৰত কিছু নিয়ম উল্লেখ আছে। শাস্ত্ৰ অনুসৰি চতুৰ্দশী তিথিৰ দিনা মহাশিৱৰাত্ৰিৰ ব্ৰত ৰাখিব লাগে। মহাশিৱৰাত্ৰিৰ ব্ৰত বহুত মংগলকাৰী মানা হয়। এই ব্ৰত গোটেই জীৱন কৰিব পাৰে। যদি এইটো সম্ভৱ নহয় অন্ততঃ 14 বছৰ কৰিব লাগে। ৰাতিৰ 4 প্ৰহৰত ভগৱান শিৱৰ পূজা কৰা হয়।